মানুহে কয় কেতেকী ফুলৰ সাপ আহে, সাপ হয়, কিন্তু মই আজিলৈকে আজি 50 বছৰে মই নেদেখিলোঁ এটা সাপো। এইটো কিন্তু মিছা কথা, মই দেখা নাই। আৰু মানুহে কয় এইবোৰ হাবি জংঘল এইবোৰ ঢেৰ হৈছে, এইবোৰ কাটি নপেলাব লাগে। মই ভাবোঁ নহয়, এইটো এটা অসমীয়া সংস্কৃতি পৰম্পৰা, এইটো আজিকালি হেৰাই গৈছে। এই আজিৰ যুগত বহুত প্ৰজন্মই চিনিয়েই নাপায় কেতেকী ফুল, গতিকে মই সংৰক্ষণ কৰি ৰাখিছোঁ। তাৰপৰা আহে বহুতো ল'ৰা ছোৱালী আহে, বিচাৰি ফুল বিচাৰি আহে, চাবলৈ আহে,